মোৰ সৈতে বৰ্তমান উপস্থিত আছে নতুন দিল্লীৰ প্ৰেছ ক্লাব অৱ ইণ্ডিয়াত অনুপ চেতিয়া আলফাৰ সাধাৰণ সম্পাদক মোৰ সৈতে উপস্থিত আছে আজি তেওঁলোকে ঐতিহাসিক এখন চুক্তি স্বাক্ষৰ কৰিলে চুক্তিৰ পৰা কি পালে অসমৰ ৰাইজে আশা কৰি আছিলে এই চুক্তিৰ জৰিয়তে অৰ্থনৈতিক পেকেজটো পাইছেই বাৰু এটা ৰাজনৈতিক সুৰক্ষা এটা সাংবিধানিক সুৰক্ষা কিন্তু এই চুক্তিৰ যোগেদি সেই সুৰক্ষা কিন্তু অসমৰ ৰাইজে এই মুহূৰ্তত লাভ কৰিছে যোন লগা নাইছো আমি আমি যিটো আজি আদায় কৰিব পাৰিছোঁ আমি এটা কথা স্পষ্টভাৱে আমি স্বীকাৰ কৰোঁ যে আমি প্ৰথমে এইট্টি এইট পাৰ্চেণ্ট মানে ছিট ৰিজাৰ্ভেশ্যনৰ কথাটো আহিছিল সেই দাবীটো আমি উখাপন কৰিছিলোঁ কিন্তু সেইটোত ভাৰত চৰকাৰক দিবলৈ অপাৰগতা প্ৰকাশ কৰাক আমি আলোচনা বহুত দীঘলীয়া হৈ গৈছিল আমি মূল দাবী সেইটোৰ ওপৰতে আমি এটা স্পষ্টকৈ ধৰি আছিলোঁ যে যদি আমাক এইট্টি এইট পাৰ্চেণ্ট চিট ৰিজাৰ্ভেশ্যন নিদিয়ে তেতিয়াহ'লে আমি চুক্তিত স্বাক্ষৰ নকৰোঁ এইটো ধৰি আছিলোঁ বিধানসভাত আশী এইটি এইট্টি পাৰ্চেণ্ট বিধানসভাত এইট্টি এইট পাৰ্চেণ্ট এইটো প্ৰচণ্টটো আমি ধৰি আছিলোঁ কিন্তু শেষত গৈ পেলাই দেখিলোঁ যে এইটো ভাৰত চৰকাৰে নিদিয়ে তেতিয়া আমি কি ডিলিমিটেশ্যনটোকে গ্ৰহণ কৰিলোঁ তেওঁলোকে আমাক প্ৰস্তাৱ আকাৰে চৰকাৰে দিলে যে ডিলিমিটেশ্যনৰ জৰিয়তে নাইণ্টি ফ'ৰ ছিট মানে ইণ্ডিজিনাছৰ কাৰণে ৰিজাৰ্ভ হয় গতিকে এইটোকে আপোনালোকে গ্ৰহণ কৰক নহ'লে কিন্তু চুক্তি কৰিব নোৱাৰিব শেষত আমি পৰিস্থিতিগত কাৰণে ঠিক আছে আমি এইখিনিয়ে যদি পাওঁ অসমৰ ৰাইজৰ কাৰণে খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ ৰক্ষণাবেক্ষণৰ কাৰণে সেইটো কাৰণে আমি তাকে সন্মতি জনালোঁ অনুমতি জনাই ডিমিটেছৰ জৰিয়তে যাতে আমাৰ খিলঞ্জীয়া জাতিৰ সংৰক্ষিত হয় আমাৰ ৰাজনৈতিক অধিকাৰটো যাতে সংৰক্ষিত হয় ডিলিমিটেশ্যন চৰকাৰে কৰিলে আৰু চৰকাৰে দাবী কৰি আছে ডিলিমিটেশ্যনৰ যোগেদি চৌৰান্নব্বৈটা সমষ্টি অসমৰ লোকৰ কাৰণে সংৰক্ষিত কৰা হ'ল মূল কথাটো হৈছে এতিয়া মুখ্যমন্ত্ৰী আৰু এটা কথা কৈছে মাইগ্ৰেশ্যনত বাধা দিব সেই কথাটো মাইগ্ৰেশ্যনত বাধা দিব মানে আমি এটা সমষ্টিৰ পৰা এটা সমষ্টিলৈ যাতে মানে কৰিব নোৱাৰে সেই কথাটো আমি আমাৰ ফালৰ পৰা দিয়া হৈছিল কাৰণ তেওঁলোকে আমি যিধৰণে দিছিলোঁ সেইধৰণে লিখিবলৈ নোৱাৰে কাৰণ এইটো কথালৈকে যদি সুপ্ৰিম কোৰ্টলৈ যায় এটা ভাৰত এখন গণতান্ত্ৰিক দেশ গতিকে সুপ্ৰিম কোৰ্টলৈ যায় যদি সেইটো এটা বাতিল হৈ যাব সেই কথাটো তেওঁলোকে কৌশলেৰে অন্তৰ্ভুক্ত কৰিছে আৰু যদি কাৰণ একেবাৰেতো বন্ধ কৰিব নোৱাৰে এটা গণতান্ত্ৰিক দেশ গণতান্ত্ৰিক দেশত এজন নাগৰিকক এটা সমষ্টিত যাবলৈ কেতিয়াও বন্ধ কৰিব নোৱাৰে তেনেস্থলত যাতে এইটো মানে ডিষ্ট্ৰিক্ট ৰিটাৰ্ণিং অফিচাৰক সেই অধিকাৰটো দিয়া হৈছে ডিষ্ট্ৰিক্ট ৰিটাৰ্ণিং অফিচাৰে সন্মত হ'লেহে এজন ভোটাৰে মানে চিফ্ট কৰিব পাৰিব ডিষ্ট্ৰিক্ট ৰিটাৰ্ণিং অফিচাৰৰ সন্মতিক্ৰমে এজন ভোটাৰ এটা নতুনকৈ গঠন হোৱা এটা ডিলিমিটেশ্যনৰ যোগেদি নতুনকৈ গঠন হোৱা এটা সমষ্টিৰ পৰা আন এটা সমষ্টিলৈ যাব পাৰিব অৰ্থাৎ ডিলিমিটেশ্যনৰ যোগেদি যি ডেমগ্ৰাফি থাকিলে সেয়া প্ৰটেক্ট কৰা হ'ব হয় হৈ গ'ল আৰু ইট অৰ্থনৈতিক পেকেজ অৰ্থনৈতিক পেকেজ আমি যথেষ্টখিনি পাইছোঁ ভাৰত চৰকাৰে যিখিনি দিছে তাতে প্ৰায় এক লাখ কোটি টকামান হ'ব আৰু অসম চৰকাৰৰ তৰফৰ পৰাও যিখিনি মানে প্ৰজেক্ট দিয়া হৈছে সেইখিনি প্ৰায় মানে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱা অনুযায়ী তাতে প্ৰায় সতৰ কোটি মান সতৰ হেজাৰ কোটি টকামানৰ পেকেজ হ'ব আৰু আমাৰ কাৰণে আমাৰ কাৰণে আমি যিখন এখন আমাৰ পৰাও দিছিলোঁ সেই কেনেকৈ পাঁচ পাঁচ হেজাৰ কোটি টকাৰ এটা স্পেচিয়েল পেকেজ ঘোষণা কৰিছে আৰু নিৰ্দিষ্টসকলৰ কাৰণেও এটা ঘোষণা আছে নিৰ্দিষ্ট ভূটানত দুহেজাৰ তিনি চনৰ অভিযান নিৰ্দিষ্টসকলৰ কাৰণে ভূটানত যিসকল নিৰ্দিষ্ট আছে নিৰ্দিষ্ট পৰিয়ালসকলৰ কাৰণে এটা আৰ্থিক সাহায্য থাকিব আৰু যিয়ে আৰু তেওঁলোকৰ যিটা নটা পৰিয়াল আছে এই নটা পৰিয়ালৰ যিসকল আমাৰ মানে মানে তেওঁলোকৰ পৰিবাৰ আছে মানে নিউজসকলৰ তেওঁলোকে এককালীন এটা দহ লাখ টকা এটা সাহায্য পাব আৰু তেওঁলোকৰ এজন তেওঁলোকে যদি নিজেও কৰে নতুবা তেওঁলোকৰ সন্তানক এটা সংস্থাপনৰ এটা ব্যৱস্থা কৰিবৰ নৱ নিৰ্মাণ শিবিৰৰ সাতশ আপোনালোকৰ কাডাৰ সাতশ আমাৰ কেডাৰৰ কাৰণে এটা আৰ্থিক পেকেজ দিব তাৰপিছতে আগন্তুক যাতে আমি কাইলৈ এই চুক্তি হোৱাৰ পিছতে যাতে টকাটো বন্ধ নকৰে তাৰ কাৰণে আমি অনুৰোধ জনালোঁ তাৰ কাৰণে আমাক অন্তত পৰৱৰ্তী ছমাহৰ কাৰণে তেওঁলোকে এই পেকেজটো আমাক অব্যাহত ৰাখিব ইয়াৰ পিছতে যিখিনি ভূমিহীন আমাৰ সদস্য আছে যিসকলৰ ঘৰবাৰী নাই ঘৰলৈ যাব পৰা অৱস্থাত নাই যিসকলে চৰকাৰী মাটিত আমাৰ যিবিলাক নৱ নিৰ্মাণ কেন্দ্ৰ আছে সেই চৰকাৰী মাটিখিনি এক কথা পাঁচশ টাকৈ তেওঁলোকক আৱণ্টন দিব আৰু আমাৰ সদস্যসকলে য'ত খেতি বাতি কৰি আছে তাত যদি সেইখিনি গ্ৰেজিংলেণ্ড বা পি জি আৰ ভি জি আৰ নহয় যদি চৰকাৰী মাতি লয় সেইখিনি আমাক আৱণ্টন দিব আৱণ্টন দিয়া হ'ব পৰেশ বৰুৱালৈ আপোনাৰ আহ্বান এই মুহূৰ্তত চুক্তিখন কিন্তু আপোনালোকৰ চল্লিছ বছৰৰ যি সংগ্ৰাম পৰিসমাপ্তি কিন্তু আংশিক পৰিসমাপ্তি আৰু হ'বলৈ বহুত বাকী আছে চুক্তিখনো এখন আংশিক চুক্তি বা ইয়াত আৰু কৰিবলগীয়া বহুত আছিলে অসমৰ ৰাইজৰ বহু আশা কৰিছিল গতিকে পৰেশ বৰুৱালে এই মুহূৰ্তত আহ্বান আমি যিখিনি কৰিছো আমাৰ আমাৰ পক্ষৰ পৰা এইখিনি আমি ৰাইজৰ কাৰণে আনিছো আৰু আমি পৰেশ বৰুৱালৈ আহ্বান জনাওঁ আহক আহি পেলাই তেওঁ এখন চুক্তি কৰি পেলাই আমি যিখিনি পৰা নাই সেইখিনি তেওঁ আনি পেলাই অসমৰ ৰাইজক যাতে আৰু উপকৃত কৰে তাৰ বাবে আহ্বান জন আপোনালোকে কৰিবলগীয়া এইখিনি মেক্সিমাম আছিলে এইখিনি আমি কৰিব পাৰিলো যিখিনি কৰিলোঁ এইখিনি আমি কৰিব পাৰিলোঁ বাকী বাকী যিখিনি আছে সেইখিনি পৰেশ বৰুৱাক প্ৰশ্ন অনুচিয়া হিচাপে আলফাৰ জেনেৰেল চেক্ৰেটাৰী অনুপ চেতিয়া হিচাপে পৰিচিত আপুনি চৌল্লিছ বছৰীয়া সংগ্ৰাম চৈধ্য বছৰ চৈধ্য বছৰৰ বন্দিত্বৰ জীৱন ওঠৰ বছৰৰ বন্দিত্ব জীৱন কাইলৈ আলফা নাথাকিব তাৰ পিছত অনুপ চেতিয়া কি মই ৰাজনীতি ৰাজনীতিত মই জড়িত নহওঁ সামাজিকভাৱে কাম কৰিম মই বৰ্তমান খেতি বাতিৰ লগত জড়িত হৈছো খেতি বাতি কৰিম আৰু বিশেষকৈ আমাৰ শ্বহীদ পৰিয়ালসকল আমাৰ সদস্যসকলৰ সংস্থাপনৰ ক্ষেত্ৰত নিৰ্বিচ্ছিন্নভাৱে কাম কৰি যাম বুলি মই বৃদ্ধিৰ প্ৰতিজ্ঞা ঠিক আছে ধন্যবাদ সেই আছিল সেয়া আছিল সেই আছিল সেই আছিল অনুপ চেতিয়া সাধাৰণ সম্পাদক আলফাৰ চুক্তি স্বাক্ষৰিত হ'ল আৰু হ'বলগীয়া বহুত আছিলে কিন্তু সেইখিনি কাম পৰেশ বৰুৱাক কৰিবলৈ আহান জনাইছে অনুপ চেতিয়াই কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে পাৰ্থজ্যোতি বৰা নিউজ অসম নৰ্থ ইষ্ট নতুন দিল্লী